খবর লৈ আহিছো ভাৰতত সংখ্যালঘুৰ ওপৰত উৎপীড়ন হোৱাৰ অভিযোগ তুলিছিল আমেরিকায় আৰু দেশৰ আভ্যন্তৰীণ বিষয়ত এবাৰ মাতমতাৰ ক্ষেত্ৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছে ভাৰতবৰ্ষ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকক আমেৰিকা কেইবাৰ নিন্দা ভাৰতৰ ভাৰতে নিন্দা কৰিছে আমেৰিকা দেখৰ আভ্যন্তৰীণ বিষয়ত মাতমতাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভাৰতত সংখ্যালঘুৰ ওপৰত উৎপীড়ন হোৱাৰ অভিযোগ উত্থাপন কৰিছিল আমেৰিকাই আমেৰিকাৰ দাবীৰ পিছতেই ভাৰতৰ তীব্ৰ প্ৰতিক্ৰিয়া আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ নেপথ্যত ভোট বেংকৰ ৰাজনীতি বুলি মন্তব্য কৰিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভাৰতবৰ্ষই ভাৰতে ধৰ্মীয় স্বাধীনতা মানৱ অধিকাৰকহে গুৰুত্ব দিয়ে বৈদেশিক সচিব এণ্টনি ব্লিংকেনে ভাৰত সন্দৰ্ভত দিছিল এক বিস্ফোৰক মন্তব্য ধৰ্মীয় স্থল আৰু সংখ্যালঘুৰ ওপৰত বৃদ্ধি পাইছে আক্ৰমণৰ ঘটনা ভাৰতবৰ্ষত সাম্প্ৰদায়িক সংঘৰ্ষৰ দৰে ঘটনা বৃদ্ধি পোৱা বুলি তেওঁ উল্লেখ কৰিছিল আৰু আমেৰিকাৰ এই দাবীৰ পিছতেই বৈদেশিক মন্ত্ৰালয়ৰ মুখপাত্ৰ অৰিন্দম বাগচীয়ে এক মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু আমেৰিকাক নিন্দা কৰিছে ভাৰতে যিহেতু উল্লেখ কৰিব লাগিব দেশৰ ভিন্ন প্ৰান্তত কিন্তু হিন্দু মুছলমানৰ যি সংঘাত ধৰ্মীয় যি সংঘাত সেই বৃদ্ধি পোৱা পৰিলক্ষিত হৈছিল আৰু ধৰ্মীয় সংঘাতক লৈ কিন্তু যি সাম্প্ৰদায়িক সংঘৰ্ষ লৈ দেখিবলৈ পোৱা গৈছিল দেশৰ ৰাজনীতিত এক তোলপাৰৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছিল উত্তৰ প্ৰদেশৰ কথাই যদি আমি ক'বলৈ যাওঁ ৰাম নৱমীতেই হওক বা হনুমান জয়ন্তীতেই হওক যি এক সংঘৰ্ষ সংঘটিত হৈছিল ইয়াৰ সমান্তৰালকৈ কেৱল উত্তৰ প্ৰদেশেই নহয় কেইবাখনো ৰাজ্যত কিন্তু এনেধৰণৰ ঘটনা সংঘটিত হৈছিল আৰু এই ক্ষেত্ৰত আমেৰিকাই যি উত্থাপন কৰিছিল অভিযোগ যে ভাৰতত সংখ্যালঘুৰ ওপৰত উৎপীড়ন হোৱাৰ অভিযোগ উত্থাপন কৰিছিল আৰু সেই আমেৰিকাৰ অভিযোগৰ পিছতে আমেৰিকাৰ দাবীৰ পিছতেই কিন্তু ভাৰততো তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ পোৱা পৰিলক্ষিত হৈছে আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ নেপথ্যত ভোট বেংকৰ ৰাজনীতি ভাৰতে ধৰ্মীয় স্বাধীনতা মানৱ অধিকাৰকহে গুৰুত্ব দিয়ে বৈদেশিক সচিব এণ্টনি ব্লিংকেনে ভাৰত সন্দৰ্ভত দিছিল এক বিস্ফোৰক মন্তব্য তেখেতে কৈছিল ধৰ্মীয় স্থল আৰু সংখ্যালঘুৰ ওপৰত আক্ৰমণৰ ঘটনা বৃদ্ধি পাইছে যিসকল সংখ্যালঘুৰ ধৰ্মীয় স্থান আছে বা যি উপাসনাস্থলী আছে সেই উপাসনাস্থলীসমূহত কিন্তু প্ৰায়ে এনেধৰণৰ যি আক্ৰমণৰ ঘটনা সংঘটিত হয় এই ক্ষেত্ৰত কিন্তু তেওঁ বৈদেশিক সচিব এণ্টনি ব্লিংকেনে ভাৰত সন্দৰ্ভত বিস্ফোৰক মন্তব্য কৰিছিল তেওঁ কৈছিল যে ধৰ্মীয় স্থল আৰু সংখ্যালঘুৰ ওপৰত আক্ৰমণাত্মক ঘটনা বৃদ্ধি পাইছে আৰু এই আমেৰিকাৰ দাবীৰ পিছতেই বৈদেশিক মন্ত্ৰালয়ৰ মুখপাত্ৰ অৰিন্দম বাগচীৰ মন্তব্য বাগচীয়ে কৈছে যে আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ নেপথ্যত ভোট বেংকৰ ৰাজনীতি ভাৰতে ধৰ্মীয় স্বাধীনতা আৰু মানৱ অধিকাৰকহে গুৰুত্ব দিয়ে বুলি তেওঁ উল্লেখ কৰিছে আৰু ভাৰতত যি সংখ্যালঘুৰ ওপৰত উৎপীড়ন হোৱাৰ অভিযোগ উত্থাপন কৰিছিল আমেৰিকাই আমেৰিকাৰ এই দাবীৰ পিছতেই ভাৰতেও তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে